দিল্লীৰ সমৰ্থনৰ পিছতো 2021ত দ্বিতীয়বাৰলৈ অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰিছিল সৰ্বানন্দ সোণোৱাল। প্ৰধানমন্ত্ৰীয়ে সমৰ্থন দিয়াৰ পিছতো কেৱল অসমত অনুগত বিধায়কৰ সংখ্যা কম হোৱাৰ বাবে বঞ্চিত হৈছিল সোণোৱাল। কিন্তু প্ৰশ্ন হয়, এজন মুখ্যমন্ত্ৰী হৈও কিয় সোণোৱালে দায়ী কৰিব নোৱাৰিলে গৰিষ্ঠ সংখ্যক বিধায়কৰ সমৰ্থন? কিয় বিধায়ক আৰু দলৰ আন নেতাৰ সৈতে সম্পৰ্ক বিচ্ছিন্ন হৈ পৰিল সোণোৱালৰ? যদি পৰ্যবেক্ষণ কৰা যায়, সোণোৱালৰ কেৰিয়াৰ ধ্বংস কৰা গুৰিতে আছে দুজন সহযোগী। তেওঁলোকক দিছপুৰত জনা যায় নন্দী ভংগী বুলি। সোণোৱালে চকুমুদি বিশ্বাস কৰা এই দুজনেই তেওঁৰ পতনৰ মূল কাৰণ। এই দুজনৰ এজন হৈছে ঋষিকেশ গোস্বামী। দীৰ্ঘকাল অসম শিশু সাহিত্য ন্যাসৰ সচিবৰ পদত থকা গোস্বামী আছিল সোণোৱালৰ প্ৰেছ উপদেষ্টা। কেবিনেট মৰ্যাদাপ্ৰাপ্ত গোস্বামীক সোণোৱালৰ আমোলত জনা গৈছিল উপ মুখ্যমন্ত্ৰী হিচাপে। কেৰিয়াৰ চেকালগাৰ ভয়ত কম্পমান গোস্বামী অনবৰতে সোণোৱালৰ লগতে থাকে। ৰাজনৈতিক অথবা দলীয় সভাতো তেওঁ সংগত্যাগ নকৰে সোণোৱালৰ। ফলত অকলে মুখ্যমন্ত্ৰীক বিভিন্ন বিষয় জনাবলৈ বিচাৰিও বিমুখ হৈছিল দলীয় কৰ্মকৰ্তা। যিহেতু ঋষিকেশ গোস্বামীৰ উপস্থিতিত সকলো বিষয়ে আলোচনা অসম্ভৱ, সেয়ে কবলগীয়া কথাও বহুতে লুকুৱাই ৰাখিলে। ফলত সোণোৱালক সহায় কৰিবলৈ গৈ সকলোৰে পৰা বিচ্ছিন্নহে কৰিলে গোস্বামীয়ে। কেলেংকাৰীৰ ভয়ত নিজেও কাম নকৰি সোণোৱালকো কাম কৰিবলৈ গোস্বামীয়ে সুবিধা নিদিলে। মিষ্টাৰ ক্লিন হৈ থাকিব বিচৰা ঋষিকেশ গোস্বামীয়ে দৰাচলতে শুভাকাংক্ষীৰ পৰা আঁতৰাই নিলে সোণোৱালক। সৰ্বানন্দ সোণোৱালৰ আনজন বিশ্বাসী প্ৰিয়পাত্ৰৰ নাম শান্তনু ভৰালী। ভৃংগী বুলি বহুতে অভিহিত কৰা ভৰালী আছিল সোণোৱালৰ আইন উপদেষ্টা। কিন্তু পৰামৰ্শ দিয়াৰ নামত তেওঁ সোণোৱালৰ ক্ষতি কৰিলে। বিগত সময়ত তেওঁলোক দুজনৰ উপস্থিতিৰ বাবে সোণোৱালৰ সৈতে দৰকাৰী কথা পাতিব পৰা নাছিল বুলি খেদ ব্যক্ত কৰিছিল বহু নেতাই। আনক এলাগি কৰি সোণোৱালে বন্ধু পতা দুই নেতাই তেওঁৰ বাবে হৈ পৰিল গলৰ ভাঁজ। নিউজ ডেস্ক, বাৰ্তাইনী।